কাজিৰঙাৰ পৰ্যটনত নতুন সংযোজন। দেশী বিদেশী পৰ্যটকৰ বাবে কাজিৰঙাৰ ম’হপৰত হস্ততাঁত শিল্প আদৰ্শ পৰ্যটন গাঁৱৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন। ম’হপৰত স্থাপন কৰা এই হস্ততাঁত শিল্প পৰ্যটন গাঁওখনত ভাৰত চৰকাৰ বস্ত্ৰ মন্ত্ৰালয়ৰ হস্ততাঁত উন্নয়ন আয়ুক্ত কাৰ্যালয়ৰ এটা গুৰুত্বপূৰ্ণ প্ৰকল্প। ম’হপৰত আয়োজিত উদ্বোধনী অনুষ্ঠানত বস্ত্ৰ শিল্প বিভাগৰ মন্ত্ৰী ইউজি ব্ৰহ্ম আৰু বোকাখাতৰ বিধায়ক তথা কৃষি মন্ত্ৰী অতুল বৰা উপস্থিত থাকে। উদ্বোধনী অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে উপস্থিত থকা মন্ত্ৰী ইউজি ব্ৰহ্মই কয় যে বৰ্তমান চৰকাৰখনে মহিলাসকলক স্বনিয়োজন কৰাৰ লক্ষ্যৰে অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে। এই প্ৰকল্পটোৱে স্থানীয় শিপিনী, বিশেষকৈ মহিলাসকলক উন্নত জীৱিকা তথা গাঁওবাসীসকলক অতিৰিক্ত উপাৰ্জনৰ বাবে প্ৰাসংগিক সমৰ্থন প্ৰদান কৰিব বুলি মন্ত্ৰীগৰাকীয়ে কয়। হস্ততাঁত শিল্প পৰ্যটন গাঁওখনে ম’হপৰক ভাৰতৰ পৰ্যটন মানচিত্ৰত এক সুকীয়া স্থান প্ৰদান কৰিব বুলিও তেওঁ উল্লেখ কৰি এই প্ৰকল্পটোক সফল কৰি তোলাৰ লগতে জড়িত সকলো লোককে তেওঁ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰে। একেদৰে মন্ত্ৰী অতুল বৰাই কয় যে কখৰাৰ ম’হপৰত স্থাপন কৰা এই হস্ততাঁত শিল্প পৰ্যটন গাঁওখনে মহিলাসকলৰ স্বনিয়োজনৰ পথ মুকলি কৰাৰ লগতে গ্ৰাম্য অৰ্থনীতিত এক সুদূৰপ্ৰসাৰী প্ৰভাৱ বিস্তাৰ কৰিব। ম’হপৰা যিটো ক্ৰেফ্ট টুৰিজম ভিলেজ, এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মিনিষ্ট্ৰী অফ টেক্সটাইল, তাৰে এটা আইডিয়া। এই ম’হপৰা গাঁওখনত সেইটো স্থাপন কৰি পেলাই তেওঁলোকে আজি প্ৰায় 70-80 পৰিয়াল তেওঁলোকক ৱৰ্কশ্বেট বনাই দিছে আৰু তাঁতশাল দিছে, জেকাৰ্ট মেচিন দিছে। তেওঁলোকে নিজৰ ঘৰতে কাপোৰ বৈ উলিয়াই পেলাই বজাৰত বিক্ৰী কৰিব লাগে। তাৰ কাৰণে স্কিল ডেভেলপমেণ্ট ট্ৰেইনিঙৰ কাৰণে ব্যৱস্থা কৰা হৈছে। প্ৰায় 1,85,00,000 ধাৰ্য কৰি পেলাই এইটো নিৰ্মাণ কৰা হৈছে। তো আজি ইয়াৰে উদ্বোধন কৰা হ'ল, সম্পূৰ্ণ হৈ গৈছে। আজি ক'বলৈ মানে জনাবলৈ পাই খুব মানে ভাল লাগিছে মোৰ, যে এই ম’হপৰা গাঁও আৰু আমাৰ হেণ্ডলুম এণ্ড টেক্সটাইল বিভাগৰ পৰা যিটো কাজিৰঙাত ইণ্টেগ্ৰেটেড হেণ্ডলুম পাৰ্ক হ'বলৈ গৈ আছে, 56 কোটি টকা মেগা প্ৰজেক্ট, তাৰ লগত আমি জড়িত কৰাই দিছোঁ ম’হপৰা আৰু কাজিৰঙা ইণ্টেগ্ৰেটেড হেণ্ডলুম পাৰ্ক। তাৰ দ্বাৰাদি ইয়াত অসমত কাজিৰঙাত মানে হেণ্ডলুম হাব হ'বলৈ গৈ আছে অসমত। সেইকাৰণে হেণ্ডলুম প্ৰমোশ্যনৰ ক্ষেত্ৰত কাজিৰঙাৰ ডাঙৰ এটা ভূমিকা থাকি গ'ল। দেশ বিদেশৰ পৰ্যটক আহে, সেইকাৰণে ইয়াৰ দ্বাৰা ইয়াৰ পৰাই আজি আমি বিশ্ব দৰবাৰত হয়তোবা বজাৰখন বেছিকৈ পাবলৈ আমি সক্ষম হ'ম। আমাৰ হেণ্ডলুম টেক্সটাইল ডিপাৰ্টমেণ্টৰ পৰা অলৰেডি গোলাঘাটৰ যিটো ছুপাৰিণ্টেণ্ট অফিচ হেণ্ডলুম এণ্ড টেক্সটাইলৰ, সেইটো এডিশ্যনেল ডাইৰেক্টৰ হেণ্ডলুম ADSত আমি হেণ্ডলুম এণ্ড টেক্সটাইল ছেৰিকালচাৰ মানে ADSত আমি আপগ্ৰেড কৰিছোঁ। এডিশ্যনেল ডাইৰেক্টৰত আপগ্ৰেডেড হৈ গ'ল গোলাঘাটটো। আৰু বোকাখাটৰ যিটো ছুপাৰ মানে ইনস্পেক্টৰ অফিচ আছে, সেইটো আপগ্ৰেড কৰি পেলাই আমি ছুপাৰিণ্টেণ্ট অফিচ কৰিম। আৰু ইয়াৰ শিপিনীসকলৰ সুবিধাৰ কাৰণে ছাবচিডিত সূতা পাব পৰাকৈ ছুপাৰিণ্টেণ্ট অফিচ বোকাখাটত আমি ইয়াৰ বেংক স্থাপন কৰিম। আজি এইটো মই ঘোষণা কৰি গৈছোঁ, আৰু যাতে এইটো সফল হওক। আৰু ম’হপৰা গাঁওটো গুগল মেপত আহি গ'ল টুৰিজিমৰ। এই গুগল মেপত মানে ম’হপৰা বুলি মানে ছাৰ্চ কৰাৰ লগে লগে কিহৰ কাৰণে ম’হপৰা, এইটো আজি অসম হেণ্ডলুমৰ এটা ডাঙৰ প্ৰমোশ্যন।